তো মানে এইকেইদিন মই পাই আছো একচুৱেলি ইউটিউবত ডিম্পু বৰুৱা কেছটো লৈ পেলাই। ডিম্পু বৰুৱা কেছটো মানে কি একচুৱেলি আসামত একাও তাক অকণমান ঠোকন দিছে, মিহি মিহিকৈ দিছে, মই পাই আছো। মিষ্টাৰ ৰাজাও দিছে, নগাঁও ৰোষ্টাৰো দিছে। কিন্তু এটা কথা তোমাৰ নেজানো, তহঁতে চব কামত ৰোষ্ট হিচাপে যে কৰ যে, সেইকাৰণে তোৰে সকলোকে সেই বেয়া মানেই তোৰে দেখা পাওঁ। আসামত একাই কালিনে পঢ়ি এটা ভিডিঅ' বনাই দিছে, সি মিহি মিহি সোৱাদ এনেকুৱা কেইটামান কথা কৈছে, সেইটো ডিম্পু বৰুৱা নহয় মানে পাগল এটা যদি শুই থাকে সিও জাপ মাৰি উঠিব যে আকাম আসামত একাই কি ক'লে। বয়সৰ অনুপাতে কথাখিনি কৈছা ঠিকেই আছে, গহীন গম্ভীৰকৈ কৈছ, মই ভালো পাইছোঁ। কিন্তু কথা কিছুমানত যে তোৰ মানে এনেকুৱা মানে কিছুমানত মানে গাত লাগি যায়, লাগি গ'লে মানে কাৰোবাৰ মিটাৰটো গৰম উঠি যায়, সেইকাৰণে ৰিপ্লাই ধৰি লওক দি দিবলগীয়া হয়। তো গাইজ একো নাই, ডোণ্ট মাইণ্ড, মই এটা বিশেষ টপিক লৈছোঁ ডিম্পু বৰুৱা। আজি ট্ৰেণ্ডিঙত মানে চলি আছে ডিম্পু বৰুৱা ঘৰত ল'ৰা দুজন গৈছিল, এজন ৰাতিপুৱা বোলে বহি আছিল, ৰাতিপুৱা মই মোবাইলতে দেখিছোঁ, সঁচানে মিছা মই সেইটোও নাজানো, আৰু হ'বও পাৰে ডাঙৰ কথা নহ'লেতো ইমান পপুলাৰ নহয় কথাখিনি। বা যি কি নহওক, তেওঁলোকে ৰাতিপুৱা ৰখি আছিলে, ডিম্পু বৰুৱা আহিল, ডিম্পু বৰুৱাই হাত জোৰ ক'লে মোৰ সময় নাই। ডোণ্ট মাইণ্ড, সময় নাথাকিবও পাৰে, কাৰণ তাৰ ঘৰৰ ভিতৰততো ইহঁত দুটা সোমাই যোৱা নাই না, ঘৰৰ ভিতৰত যদি কাৰোবাৰ যদি পৰি পেলাই ভৰিখন ভাঙিছেও তেওঁ চাগে দৌৰি আহি পেলাই ঔষধ আনিব নিব পাৰে, বা কোনোবাই ভাত খাওঁতে ডিঙিত ভাত ধৰিছে তাৰ কাৰণে সি বেলেগ কিবা মেডিচিন আনিবও পাৰে, বা মাছ খাওঁতে কাইলৈ অনেক হ'ব পাৰে। সেইটো বিষয়টোতো সিহঁতে নাজানে, সিহঁতে খালি জবকে কৈছে ডিম্পু বৰুৱা আপোনাৰ লগত, ডিম্পু দা আপোনাৰ লগত মই ভিডিঅ' এটা শ্বুট কৰিব আহিছোঁ। এইটোতো কোনো পধ্যেই সম্ভৱ নহয়, কোনো পধ্যেই নহয়। যিটো বস্তু মোৰ দোকানত নাই, সেই বস্তুটো মই নাই বুলি ক'বই লাগিব। আৰু সি যদি মোক উল্টাই কয় পি কে দোকানলৈ গ'লো, পি কে মোক আমুকটো মাল নিদিলে, আমুক মাল, আৰে বা মোৰ তাত নাই, মানে ডিম্পু বৰুৱা হয়তো পাৰ্চনেলি কিছুমান প্ৰব্লেম থাকিব পাৰেতো। ছাপোজ ধৰি লওক জনি লিভাৰ, জনি লিভাৰ কমেডি এক্টিং কৰে, সেইবুলি সি ৰাস্তাত আহি পেলাই কাৰোবাক কোনোবাই ক'ব তুমি নাচি দিয়া, কোনোবাই কমেডি কেতিয়াও নকৰে না, চবৰে টাইম থাকে। তুমি যোৱা এদিন গৈ পেলাই তেওঁক কোৱা যে মই আমুক তাৰিখে আপোনাক লগ কৰিব পাৰিমনে, কাৰণ ডিম্পু বৰুৱা জানে, ডিম্পু দা একচুৱেলি তেওঁ বহুত কামত ঘূৰি ফুৰে, ইটো সিটো ব্লগ চ্লগ বনাই পৰি থাকে, তেওঁ ঘূৰি ফুৰিব পাৰে। সেইটো টপিকছে লৈ পেলাই নগাঁও ৰোষ্টা আসামৰ ডেকা মিষ্টাৰ ৰাজাই বনাইছে, মই পোৱা নাই একচুৱেলি ভিডিঅ'টো এতিয়ালৈকে, বনাইছে নেকি, বনাবই, কাৰণ সেইটো ৰুষ্টি মানুহ না, থুকিবই আৰু থুকনটো দিয়ে থাকে না। আৰু কিছুমানে কৈছে যে সেই ল'ৰা দুটাই ভিউজ পাবৰ কাৰণে এইটো ভিডিঅ' দিছে, হ'বও পাৰে, একো ডাঙৰ কথাটো নহয়, কাৰণ পৃথিৱীত বেয়া ভাল থাকেই, সিহঁতে বেয়া ভাবিয়ে দিছে নে ভাল ভাবিছে কিন্তু নিজৰ ব্যক্তিগত সেইটো নিজেহে জানে। আৰু আসামৰ ডেকা যে ভিডিঅ' এটা বনাই পেলাই কৈছে, আহি মোক আৰু ডিম্পু বৰুৱাই ৰিপ্লাই দিছে আমুক তামুক, তোমাকতো দিবই না, মই তোমাৰ ভিডিঅ'টো চাইছোঁ, তুমি হাঁহি সুৰত যিটো কথা কৈ আছা নহয়, মই তোমাক ক'লো না পাগল এটা শুই থাকিলে কি জাপ মাৰি দিব, আৰে আসামৰ ডেকাই কি কথাটো ক'লে, কিবা এটা কথা ক'বলৈ যোৱা আগ মুহূৰ্তত চবফালে চাব লাগিব। এতিয়া মই ভিডিঅ' বনাইছোঁ, হয় মোৰ এটা বেয়া কমেণ্ট আহিছে, কিন্তু মই কিহৰ কাৰণে আহিছে, মই ভালটো ক'ব যাওঁতেও মোক বেয়া কমেণ্ট দিছে, মই কোনোবা এটা বেয়া কথা কৈছে মই তাক শুধৰাই দিব গৈছোঁ যে জে এছ বি তই এইটো কাম নকৰিবি, বা আকাশ আসামৰ ডেকা তুমি এইটো কাম নকৰিবা, মিষ্টাৰ আছে তুমি এইটো কাম নকৰিবা, টেঙা নিদিয়া নগাঁও ৰোষ্টাই এনেকুৱা কিছুমান ভইচত ভিডিঅ' বনায়, সেই ভিডিঅ'টোৰ কথাটো মই ক'ব যাওঁতেও কিছুমানে মানে মোক মাৰেই, ডোণ্ট মাইণ্ড, মোবাইলত বনাই থৈ দিছোঁ, একো নাই। কিন্তু ডিম্পু বৰুৱাক এইটো বিষয় লৈ ডিম্পু বৰুৱাক আৰু মেণ্টেলি প্ৰেচাৰ দিব নালাগে, কাৰণ তেওঁৰ দ্বাৰাই কিছুমান বস্তু আমি নেদেখা বস্তু আমি কিছুমান দেখি আছোঁ, অকল মই নহয় হয়তো আসামৰ ডেকা মাক বাপেকেও যদি চাইছে তেওঁলোকেও দেখিছে আৰু সি নিজেও দেখিছে। সেইকাৰণে কাৰোবাক কিবা এটা ক'বলৈ যোৱা আগমুহূৰ্তত নিজৰ কাৰোবাৰ চিকুৰ মাৰি থাকিলে, তয়োতো সোধা নাছিলি ন আগত, চবকে টিকটকত দিব ন, কম থুকি থৈছ, কম ভইচ মাতিছিলি, সেইকাৰণে মই কৈছোঁ ছাৰ মই কিন্তু কাকো বেয়া নাপাওঁ, মই আগেয়ে কৈছোঁ দেই, এইবিলাক ভিডিঅ' লৈ পেলাই মোৰ লগত শত্ৰুতা নকৰিবা, মোৰ বন্ধু বন্ধুৱে, মানে কিছুমান ভুল ডিচিশ্যন তোমালোকে লওঁ যে সেইটো কাৰণেহে মই শুধৰাই দিবলৈ গৈছোঁ। অঁ তুমি আসামত একাকে কৈছোঁ এইটো মোচনত এইটো এইটো এনেকৈ তুমি হাঁহি হাঁহি যদি কোৱা নহয় কিছুমান কথা কাৰোবাক ইগত লাগে, হয় সিহঁতে কষ্ট কৰি গৈছে নেপালে, ডিম্পু বা মৰি যোৱা নাই নহয়, আজি নেপালে কাইলৈ নেপাব, আমি এবাৰ নোৱাৰিলে দহবাৰ কৰিব দিছে, যিটো বস্তু নাই পোৱা আজি নেপালে হ'ব ডিম্পুটা আমি নেক্সট এদিন আহিম, চিম্পুল, সেই কথাটো কৈ পেলাইতো সিহঁতে গুচি আহিব পাৰে না, একো ডাঙৰ কথা নহয়, কোচ পাৰ নিকিলে কোচ সোণাহি পৰেগা, তুমি যদি পপুলাৰ হ'ব বিচাৰিছিলা সেইটো কষ্ট কৰিবই লাগিব, কাৰণ ডিম্পু বৰুৱাই 10 টকা খৰচ কৰি পেলাইহে 20 টকা পায়, সি এনেই পইচা নাপায়। সেইকাৰণে আসামৰ ডেকা যিখিনি কথা কৈছে মই বুজিছোঁ, মই বেয়া পোৱা নাই, ভালেই কৈছা, কিন্তু কিছুমান ভালৰ ক্ষেত্ৰত তোমাৰ বেয়া সোমাই যোৱাৰ কাৰণে আজি ডিম্পু বৰুৱাই তোমাক ৰিপ্লাই দিবলগীয়া হৈ গ'ল, আৰু মোৰ এই ভিডিঅ'টো চাই পেলাই তোমালোকে খং নকৰিবা, মই তোমালোকৰ ভুল কিছুমান ডিচিশ্যনৰ কাৰণে মই কৈছোঁ, হয় ডিম্পু বৰুৱাই লগ কৰিব নোৱাৰিলে হাতযোৰ কৰিলে, হয়তো তাৰ কিছুমান পাৰ্চনেলি প্ৰব্লেম আছে চাগে, ঘৰৰ ভিতৰত কিবা কিবি দৌৰা থাকে, হয়তো কাৰোবাৰ লাইনে চকু বা ৰখি থাকিব পাৰে, তাৰ কাৰণে কিবা আনিব পাৰে, হয়তো কোনোবা পৰিল চাগে, ডক্টৰ আনিব পাৰে, অনেক থাকিব পাৰে না, তোমালোকে ধুনীয়াকৈ বুজা, ডিম্পুদাই কৈ দিছে যে আজি মই নোৱাৰিম, ঠিক আছে ডিম্পুদা মই কাইলৈ বা পৰহিলৈ আহিম, আপুনি পাৰিব নে, যদি সময় বোলে মই তোমালোক লগ নকৰোঁৱে তেতিয়া বেলেগ কথা, তেওঁতো কোৱা নাই এতিয়াহে কৈছে যে মই এতিয়া লগ কৰিব মই নোৱাৰিম, হয়তো তাৰ কিছুমান প্ৰব্লেম থাকিব পাৰে, সেই কথাটো লৈ পেলাই ৰোষ্টিং সুবিধা পাই গ'লি ন,
গাড়ি একদম ডিষ্টাক ডিষ্টাক হে। আরে বাবা ক যে ডিম্পুদা এইটো আপুনি বেয়া কৰিছে, তেতিয়া ডিম্পুদাই রিপ্লাই দিব নহয়। ডিম্পুদাই ইমানো বেয়া লোৱা নহয় ন, যে যেতিয়া ডিম্পুদাই ক'ব যে চোৱা মোৰ এইটো কিছুমান পাৰ্চনেলি মোৰ প্ৰব্লেম আছিলে, তেওঁলোকক মই পিছত লগ কৰিম, তেওঁলোকে মোক যদি ক'লেহেঁতেন যে ডিম্পুদা মই কাইলৈ আহিম বা পৰহিলৈ আহিম, তেতিয়া তেওঁলোকে পিছত লগ কৰিব, সেই কথাটো লৈ পেলাই থকি আচৰণত আমাৰ বঢ়িয়া কথা মানে সুবিধা, মানে তোমাৰ সুবিধা চায়ে থাক যে টপিক্স এটা ওলাক তাক থুকো ভিউজ পাওঁ টকা পাওঁ কি যে হ'ব তহঁতৰ। চা তেওঁ এতিয়া ইউটিউব জগতত ডাঙৰ বুলিও নকওঁ মই, সৰু বুলি নকওঁ, কমচে কম তহঁততকৈ আমাতকৈ তেওঁ অকণ অকণমান হ'লেও ওপৰত, আৰু কিছুমান তেনেকুৱা মানুহক লগ কৰিবলগীয়া হ'লে অকণমান কষ্ট কৰিবই লাগিব। তেওঁ ভুকুতে কল নপকে নহয়, কাটিব লাগিব, আশী কৰিব লাগিব, পকাব লাগিব, তাৰপিছতহে সি খাব লাগিব। সি একে গুচাই ভীম কলটো পকালে ক'ত পাব, দুখটো তাৰ নিজৰ হাতে ন, সেই টপিকছ লৈ আছামৰ